ট্ৰলৰ পৰা ট্ৰেণ্ডিঙলৈ এগৰাকী বিশেষ খেলুৱৈ নাম ৰিয়ান পৰাগ ঘাত প্ৰতিঘাত কঠোৰ সমালোচনা তীক্ষ্ণ সমালোচনা পাঁচ বছৰৰ কঠোৰ তপস্যা আৰু আকৌ চৰ্চা ৰিয়ান পৰাগ ভাৰতৰ জাতীয় দলত ৰিয়ান পৰাগ স্থান পাবনে ট্ৰলৰ পৰা ট্ৰেণ্ডিঙলৈ ৰিয়ানৰ যাত্ৰা কেনেকৈ সম্ভৱ হ'ল ৱক্ত আচ্ছা হয়া বুঢ়া গুজার হি যাতা হে ৰিয়ানে কিয় হৈছে পাঁচগৰাকী বেটাৰ পাঁচগৰাকী বলাৰ মাজতে ৰিয়ান পৰাগ কোনে কৈছিল ট্ৰলৰ পৰা ট্ৰেণ্ডিঙলৈ ৰিয়ান পৰাগ নমস্কাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ বিশেষ সম্প্ৰচাৰলৈ স্বাগতম জনাইছো মই গুণজিত বৈশ্য ৰিয়ান পৰাগে শেহতীয়াকৈ আই পি এল 2024ৰ ছিজনটোত যিধৰণৰ প্ৰদৰ্শন কৰিছে তাৰ বাবে এতিয়া চৰ্চাত আছে ৰিয়ান পৰাগ সকলোৰে মুখত এটাই চৰ্চা ৰিয়ান পৰাগে কি ধুনীয়া খেলিছে ৰিয়ান পৰাগৰ বেটিং চাবলৈ এতিয়া যেন অপেক্ষা কৰিছে ক্ৰীড়া অনুৰাগীয়ে ৰিয়ান পৰাগৰ চলিত বৰ্ষত যি প্ৰদৰ্শন সেয়া সঁচাকৈ প্ৰশংসনীয় এতিয়ালৈকে আঠখন মেটছত 318 ৰাণ সংগ্ৰহ কৰিছে আৰু তিনিটাকৈ অৰ্ধশতক অৰ্জন কৰিবলৈ সক্ষম হৈছে ৰিয়ান পৰাগ ৰিয়ান পৰাগৰ যি সমস্যা এক প্ৰকাৰ ৰাণ কৰিব নোৱাৰাৰ যি সমস্যা আছিল সেই যে ক'ৰবাত তেখেতে সেই তাৰ মন্ত্ৰ এটা উদ্ভাৱন কৰিছে বা কেনেকৈ তাক টেকেল কৰিব লাগে সেই বিষয়ে এতিয়া বৰ্তমান ৰিয়ান পাকৈত হৈ উঠিছে আৰু তেখেতে কণ্টিনিউৱাছলি ৰাণ কৰিবলৈ সক্ষম হৈছে ৰিয়ান পৰাগক যথেষ্ট সময়ত সমালোচনা কৰা দেখা গৈছে ৰিয়ান পৰাগক লৈ বিভিন্ন ধৰণৰ কটু মন্তব্য কৰা দেখা যায় ৰিয়ান পৰাগে খেলপথাৰত খেল খেলিবলৈ নাহে বিহু নাচিবলৈ আহে বিহু প্ৰদৰ্শন কৰে ৰিয়ান পৰাগ ৰাজস্থান ৰয়েলছৰ দলত ৰিয়ান পৰাগ প্ৰতি বছৰে তেখেতৰ মেনেজমেণ্টৰ থ্ৰুৰে বা তেখেতৰ কিবা বন্দোবস্তৰ থ্ৰুৰে তেখেতে খেলিবলৈ সক্ষম হৈছে বা প্ৰতিবাৰে প্ৰশ্ন কৰে যে প্ৰতি বছৰে ৰিয়ান পৰাগে ৰাজস্থান ৰয়েলছত কেনেকৈ খেলিব পাৰে ইমান বেয়া প্ৰদৰ্শনৰ পাছতো 2019 চনত আই পি এলত ডেবিউ কৰিছিল ৰিয়ান পৰাগে ডেবিউ বৰ্ষতো তেখেতৰ প্ৰদৰ্শন সন্তোষজনক আছিলে প্ৰমিছিং আছিলে 7খনকৈ মেটচ খেলিছিলে 160 ৰাণ তেখেতে কৰিবলৈ সক্ষম হৈছিলে আৰু এটা অৰ্ধশতক আছিলে দিল্লী কেপিটেলছৰ এগেইনষ্টত কিন্তু তাৰ পিছৰ দুটা বৰ্ষ অৰ্থাৎ 2020-2021 তেখেতে সৰ্বমুঠ 100 ৰাণো সংগ্ৰহ কৰিব পৰা নাছিল সেই ছিজন দুটাত আৰু তাৰ পাছতে ৰিয়ান পৰাগক লৈ প্ৰশ্ন হৈছিলে ৰিয়ান পৰাগে নিজৰ ফিটনেছৰ ওপৰত কাম কৰিবলৈ আৰম্ভ কৰিলে ৰিয়ান পৰাগে নিজৰ যি এটিটিউড আছিলে এটিটিউডক লৈ বিভিন্নজনে প্ৰশ্ন কৰিবলৈ ধৰিলে কিন্তু ৰিয়ান পৰাগ ক'ৰবাত মানসিকভাৱে ইমান সবল আছিল যে তেখেতে জানিছিল নিজৰ ওপৰত কেনেকৈ বিশ্বাস কৰিব লাগে নিজৰ কামৰ নিজৰ স্কিলছৰ ওপৰত কেনেকৈ কাম কৰিব লাগে ৰিয়ান পৰাগে নিজৰ বেট স্পীডৰ ওপৰত কাম কৰিলে ৰিয়ান পৰাগে নিজৰ শৰীৰৰ ওপৰত কাম কৰিলে আৰু তাৰ পাছত ৰিয়ান পৰাগ 2023 বৰ্ষতো বিফল হৈছিলে আৰু যেতিয়া 2023-2022 চনত বিফল হৈছিলে তাৰ পাছত ৰিয়ান পৰাগক লৈ এগৰাকী বিশেষজ্ঞ ক্ৰিকেট বিশেষজ্ঞই কটু মন্তব্য কৰিছিলে তেখেতক সমালোচনা কৰিছিলে যে ৰাজস্থান ৰয়েলছত 5গৰাকী বেটাৰ 5গৰাকী বলাৰ আৰু মাজতে ৰিয়ান পৰাগ যেন ৰিয়ান পৰাগে স্থান দখলহে কৰিছে খেল কোনো প্ৰদৰ্শন কৰিব পৰা নাই আৰু সেই মন্তব্যটোৱে সেই সমালোচনাটোৱে ৰিয়ান পৰাগক যথেষ্টভাৱে আঘাত কৰিছিলে ৰিয়ান পৰাগে মুকলিকৈ কৈছিলে যে মোক যদি আপোনালোকে সমালোচনা কৰে সন্মুখত সমালোচনা কৰক মোক ছাজেশ্যন দিয়ক মই তাৰ ওপৰত কাম কৰিম আৰু ৰিয়ান পৰাগে যেন সেই কথাখিনিকে প্ৰতিপন্ন কৰাৰ কাৰণে তেখেতে কঠোৰ পৰিশ্ৰম কৰিবলৈ আৰম্ভ কৰিলে মূৰৰ ঘাম মাটিত পেলাই তেখেতে ডমেষ্টিক ছিজনত কণ্টিনিউৱাছলি একেৰাহে ধাৰাবাহিকভাৱে তেখেতে প্ৰদৰ্শন কৰিবলৈ আৰম্ভ কৰিলে ছৈয়দ মুস্তাক আলী ট্ৰফি T20 প্ৰতিযোগিতা ভাৰতীয় ডমেষ্টিক লেভেলত আৰু তেখেতে তাত ৰিয়ান পৰাগে তাত 7টাকৈ একেৰাহে অৰ্ধশতক অৰ্জন কৰিবলৈ সক্ষম হৈছিলে এয়া ৰেকৰ্ড আছিলে বিশ্ব ৰেকৰ্ড আছিলে বিশ্ব ৰেকৰ্ড সেই আগতে গঢ়ি থৈছিলে বীৰেন্দ্ৰ সেহৱাগ জৰ্জ বাটলাৰৰ নিচিনা বিশ্বমানৰ খেলুৱৈ আৰু সেই খুচি তেখেতে 6টা অৰ্ধশতক একেৰাহে কৰাৰ পাছতে ভংগ কৰিবলৈ সক্ষম হৈছিলে অৰ্থাৎ নতুন ইতিহাস ৰচিছিলে ৰিয়ান পৰাগে আৰু নিজেই নিজৰ ইতিহাস মুচি 7টাকৈ একেৰাহে অৰ্ধশতক কৰা এগৰাকী একমাত্ৰ প্লেয়াৰ বৰ্তমান খেলুৱৈ হিচাপে পৰিগণিত ৰিয়ান পৰাগ ডমেষ্টিক লেভেলত
গতিকে ৰিয়ান পৰাগৰ যি ডমেষ্টিক ফৰ্ম আছিলে সেই ফৰ্মখিনি এইবাৰ তেখেতে আই পি এললৈকে লৈ আহিছে। আই পি এলত এইবাৰ তেখেতক নতুন দায়িত্ব দিয়া হৈছিল। ৰাজস্থান ৰয়েলছৰ 4 নম্বৰ স্থানত তেখেতক বেট কৰিবৰ কাৰণে তেখেতক দিয়া হৈছিলে, যিহেতু নেকি ৰিয়ান পৰাগৰ প্ৰদৰ্শন ডমেষ্টিক লেভেলত 4 নম্বৰ স্থানত খুব ভাল প্ৰদৰ্শন আছিলে। কুমাৰ সংগাকাৰাই সেই স্থানটোকে ৰিয়ান পৰাগক উপহাৰ হিচাপে দিছিলে আৰু ৰিয়ান পৰাগে এইবাৰ যিটো দলে ৰিয়ান পৰাগৰ ওপৰত যোৱা 5টা বছৰ ভৰসা বিশ্বাস আত্মবিশ্বাস দি আহিছে, তেখেতৰ ওপৰত আস্থা ৰাখি আহিছে, তেখেতে যে তাক দুয়োহাতে আঁকোৱালি লৈছে আৰু এইবাৰ সেই আস্থা বিশ্বাসৰ সন্মান জনাই ৰিয়ান পৰাগে যি ধৰণৰ প্ৰদৰ্শন কৰিছে 2-3 মেটছত তেখেতে মেটছ উইনিং তেখেতে ইনিংছ খেলিছে, তেখেতৰ 3টা অৰ্ধশতক ইতিমধ্যে তেখেতে অৰ্জন কৰিছে আৰু শেহতীয়াকৈ যিখন মেটছত তেখেতে 14টা বলত 34 ৰাণ কৰিবলৈ সক্ষম হৈছিলে। গতিকে তেখেতৰ ষ্ট্ৰাইক ৰেট যদি ক'বলৈ যাওঁ এই ছিজনটোত 160 এবভ, অৰ্থাৎ 160 ষ্ট্ৰাইক ৰেটেৰে তেখেতে ৰাণ কৰিবলৈ সক্ষম হৈছে। ৰিয়ান পৰাগক লৈ পেলাই সমালোচনাখিনি এতিয়া লাহে লাহে সমালোচনা নোহোৱা হৈছে আৰু ৰিয়ান পৰাগক এতিয়া মানুহে চৰ্চাত লৈছে তেখেতৰ প্ৰশংসা হিচাপে, তেখেতক প্ৰশংসা কৰিছে। ৰিয়ান পৰাগক লৈ এতিয়া যিসকলে আগতে মন্তব্য কৰিছিলে সমালোচনা কৰিছে তেওঁলোকৰ মুখতো এতিয়া ৰিয়ান পৰাগে যি ধৰণৰ প্ৰদৰ্শন কৰিছে তেওঁলোকে বাহ বাহ দিবৰ কাৰণে বৰ্তমান এক প্ৰকাৰ বাধ্য হৈছে আৰু ক'ৰবাত তেওঁলোকো শুদ্ধ আছিল সেইখিনি সময়ত। কাৰণ যদি চাবলৈ যোৱা হয় ৰিয়ান পৰাগে 2019-2023 তেনেকুৱা ধৰণৰ লেখত ল'বলগীয়া বা উল্লেখনীয় বা মনত ৰাখিবলগীয়া ইনিংছ তেখেতে বা ছিজন এটা কমপ্লিট কৰা নাছিলে বা তেখেতে খেলিব পৰা নাছিলে, যিটো যাৰ কাৰণে হয়তো সমালোচনাৰ সন্মুখীন হৈছিলে। কিন্তু ৰিয়ান পৰাগ 23 বছৰীয়া এগৰাকী যুৱ খেলুৱৈ মানসিক সবলতাৰ পৰিচয় দি তেখেতে নিজৰ ওপৰত কাম কৰি আকৌ উভতি আহিছে, প্ৰদৰ্শন লৈ আহিছে। এইবাৰ তেখেতে খেলপথাৰত বিহু নচা নাই, এইবাৰ তেখেতে বেটেৰে বিহু দেখুৱাইছে। গতিকে এতিয়া সদ্যহতে চৰ্চিত হৈছে ৱেষ্ট ইণ্ডিজ আৰু আমেৰিকাত হ'বলগীয়া T20 বিশ্বকাপৰ বাবে। এতিয়া চৰ্চা হৈছে ৰিয়ান পৰাগক লৈ T20 ৱৰ্ল্ড কাপৰ কাৰণে। T20 ৱৰ্ল্ড কাপ 2024 ৱেষ্ট ইণ্ডিজ আৰু আমেৰিকাত হ'ব এইবাৰ আৰু 15জনীয়া ভাৰতীয় টীমৰ স্কোৱাডৰ কাৰণে ইতিমধ্যে যুঁজা আৰম্ভ হৈছে আৰু তাত ৰিয়ান পৰাগৰ নামটো চৰ্চিত হৈছে মিডল অৰ্ডাৰ বেটছমেন হিচাপত। অৰ্থাৎ যদি চাবলৈ যোৱা হয় সেই কেইগৰাকীমান প্লেয়াৰৰ ভিতৰত ইফালে উইকেট কিপাৰ বেটছমেন ঋষভ পণ্টৰ নাম চলি আছে, শুভমন গিলৰ নামৰ ওপৰত চৰ্চা হৈ আছে, অভিষেক শৰ্মা ছানৰাইজাৰ্ছ হায়দৰাবাদৰ এগৰাকী বিধংসী অপেনাৰ বেটছমেন তেখেতৰ ওপৰত চৰ্চা হৈ আছে আৰু তাৰ লগতে ৰিয়ান পৰাগৰ নামো চৰ্চা হৈ আছে। ৰিয়ান পৰাগৰ নামটো বিশেষভাৱে চৰ্চা হোৱাৰ কাৰণটো যদি চাবলৈ যাওঁ মিডল অৰ্ডাৰ বেটছমেন এগৰাকী হয় ৰিয়ান পৰাগ, তেখেতে 4 নম্বৰ স্থানত খেলে। শেহতীয়াভাৱে ভাৰতৰ কাৰণে 4 নম্বৰ স্থানত সূৰ্যকুমাৰ যাদৱে খেলে, আপোনাৰ বিৰাট কোহলি 3 নম্বৰত খেলে, 4 নম্বৰত সূৰ্যকুমাৰ যাদৱ খেলে আৰু 5 নম্বৰত তেনেকৈ হাৰ্দিক পাণ্ডিয়া ৰবীন্দ্ৰ জাদেজা তেওঁলোক আহে। গতিকে 4 নম্বৰ স্থানটো যদি বেকআপ প্লেয়াৰ হিচাপত চাবলৈ যোৱা হয় ৰিয়ান পৰাগ বৰ্তমান সময়ত উৎকৃষ্ট এগৰাকী প্লেয়াৰ, কাৰণ তেখেতে যি ধৰণৰ খেল প্ৰদৰ্শন কৰিছে ক্ৰুচিয়েল মোমেণ্টত তেখেতে দলক জয়ীৰ যাত্ৰা জয়ৰ ধাৰা অব্যাহত ৰখাত সহায় কৰিছে বা ক্ৰুচিয়েল মোমেণ্টত জয় কৰাৰ কাৰণে তেখেতৰ প্ৰদৰ্শন আগবঢ়াইছে। প্ৰেছাৰ ছিটুৱেশ্যনত তেখেতে ভাল ৰাণ কৰিবৰ কাৰণে সক্ষম হৈছে, দলক প্ৰেছাৰ ছিটুৱেশ্যনৰ পৰা বাহিৰ কৰিবৰ কাৰণে সক্ষম হৈছে। গতিকে ৰিয়ান পৰাগ এইখিনি মুহূৰ্তত যি ফৰ্ম তেখেতে লৈ খেলি আছে, যদি এই ফৰ্মখিনি তেখেতে কণ্টিনিউ কৰিব পাৰে তেতিয়াহ'লে হয়তো বিশ্বকাপৰ 15জনীয়া সেই স্কোৱাডত তেখেতৰ নামটো যদি থাকে তেতিয়াহ'লে আচৰিত হ'বলগীয়া নহ'ব, কাৰণ ৰিয়ানে সেইখিনি অৰ্জন কৰিছে, সেই কৃতিত্ব অৰ্জন কৰিবলৈ সক্ষম হৈছে। এই সময়ত যদি চাবলৈ যাওঁ তেতিয়াহ'লে ৰিয়ান পৰাগ টপ 5 অৰেঞ্জ কেপৰ হোল্ডাৰত নাই, কিন্তু ৰিয়ানে এতিয়াও ৰিয়ানৰ হাতত মেটছ আছে, ৰাজস্থান ৰয়েলছ দলটো শীৰ্ষত আছে। গতিকে ৰিয়ানৰ হাতত কোৱালিফায়াৰৰ 2খন মেটছ অতিৰিক্তভাৱে থাকিব, যিটো বাকী ছটা দলৰ হাতত নাথাকিব। গতিকে ৰিয়ান পৰাগৰ হাতত সময় আছে আই পি এলৰ ছেকেণ্ড হাফত ভাল স্ক'ৰ কৰি তেখেতে অৰেঞ্জ কেপৰ দৌৰত সৰ্বোত্তম হ'বৰ কাৰণে তেখেতৰ হাতত সুযোগ আছে। গতিকে এইখিনি মুহূৰ্তত যদি চাবলৈ যাওঁ ৰিয়ান পৰাগ আত্মবিশ্বাসী, ৰিয়ান পৰাগৰ হাতত ফৰ্ম আছে, ৰিয়ান পৰাগক লৈ এতিয়া সৰ্বত্ৰই চৰ্চা হৈ আছে। বিভিন্নগৰাকী খেলুৱৈ তেখেতৰ চৰ্চা তেখেতক প্ৰশংসাৰে উপচাই দিছে। সুনীল গাভাস্কাৰ এগৰাকী ভাৰতীয় প্ৰাক্তন খেলুৱৈ কেপ্টেইন ভাৰতীয় দলৰ, তেখেতে ৰিয়ান পৰাগৰ যি প্ৰদৰ্শন তাক লৈ তেখেতে প্ৰশংসা কৰিছে। হৰভজন সিং তেখেতে প্ৰশংসা কৰিছে। ইৰফান পাঠানে কৈছে যে আগন্তুক 2 বছৰৰ ভিতৰত নহয় 1 বছৰৰ ভিতৰতে ৰিয়ান পৰাগক দেখিবলৈ পোৱা যাব ভাৰতীয় জাতীয় দলৰ জাৰ্চিত। গতিকে এনেকুৱা ধৰণৰ খবৰে
অসমবাসী অসমৰ ক্ৰীড়া অনুৰাগীসকলক নিশ্চয়কৈ আপ্লুত কৰে কাৰণ অসমৰ পৰা জাতীয় দলত জাতীয় পোচাক পৰিধান কৰি দেশৰ বাবে খেলা এগৰাকী প্লেয়াৰ বৰ্তমানলৈকে গৈ পোৱা নাই বিভিন্নগৰাকী প্লেয়াৰে বিভিন্ন সময়ত ভাল প্ৰদৰ্শন কৰি আহিছিল কিন্তু ফিনিশ লাইনত যদি ক'বলৈ যোৱা হয় জাতীয় দলৰ কাৰণে খেলিব পৰা নাছিলে কিন্তু ৰিয়ান পৰাগে অসমবাসীৰ সেই সপোন পূৰণ কৰাৰ মাত্ৰ এখোজ দূৰত বুলি ক'লে ভুল কোৱা নহ'ব আৰু ৰিয়ানে সেইখিনি কাম খুব নিয়াৰিকৈ চলাই গৈ আছে ৰিয়ানো যদি আই পি এলৰ ৰেকৰ্ড আমি চাবলৈ যাওঁ ৰিয়ানে 17 বছৰ বয়সত মানে 50 অৰ্জন কৰা আই পি এলত তেখেত ইয়ংগেষ্ট প্লেয়াৰ হয় ৰিয়ান ইয়ংগেষ্ট প্লেয়াৰ হয় আই পি এলত 17 বছৰ বয়সত অৰ্ধশতক অৰ্জন কৰা খেলুৱৈ ইয়াৰ আগতে সঞ্জু ছেমছন পৃথ্বী শ্ব আছিলে যিয়ে 18 বছৰ বয়সত শতক অৰ্জন কৰিছিলে কিন্তু ৰিয়ান পৰাগে সেই কৃতিত্ব নিজৰ নামত ৰাখিছে 17 বছৰ বয়সত তেখেতে শতক অৰ্জন কৰি এই ইতিহাস এক প্ৰকাৰ ৰেকৰ্ড তেখেতে আই পি এলত ইতিমধ্যে ৰচনা কৰিছে আৰু আগন্ত যোৱা 5টা বছৰ তেখেতে খুব ভাল প্ৰদৰ্শন নকৰিলেও লেখত ল'বলগীয়া ইনিংছ বা তেখেতৰ ছিজন নহ'লেও 2024ৰ এই ইনিংছটো তেখেতৰ নামত হ'বলৈ গৈ আছে যেন অনুভৱ হৈছে এতিয়ালৈকে ৰিয়ানৰ ছাকচেছ মন্ত্ৰ কি ৰিয়ানে কেনেকৈ পালে ফ্ৰম ৰিয়ানে নিজৰ ওপৰত কেনেকুৱা কাম কৰিলে ৰিয়ানক এই প্ৰশ্ন কৰা হৈছিল আৰু ৰিয়ানে উত্তৰত কৈছিল যে এটা ব্যক্তিগত সংস্থাৰ চেনেলক তেখেতে ইণ্টাৰভিউ সাক্ষাৎ দিওঁতে তেখেতে কৈছিলে যে ৰিয়ানৰ যি ছাকচেছ মন্ত্ৰ সেইটো হ'ল যে বলটো ভালদৰে লক্ষ্য কৰা চোৱা আৰু হিট কৰা অৰ্থাৎ ৱাটছ দ্য বল এণ্ড হিট দ্য বল ক'ৰবাত তেখেতে ইয়াৰ আগতে কৈছে যে ইয়াৰ আগৰ ছিজনসমূহত আগৰ মেটছসমূহত যেতিয়া তেখেতে খেলিবলৈ খেলপথাৰত নামিছিলে তেখেতে বহুতো কথা চিন্তা কৰিছিলে এটা শ্বট নহয় তেখেতে 4-5টা শ্বটৰ কথা ভাবিছিলে বলটোৰ ওপৰত তেখেতে বিভিন্ন থট চলি আছিলে কিন্তু এইবাৰ ৰিয়ানে কৈছে যে ক্লিয়াৰিটি অফ মাইণ্ড অৰ্থাৎ তেখেতে নিৰ্দিষ্ট সময়খিনিত বহুত বেছি ট্ৰাই নকৰি ছিম্প্লিফাই কৰিবৰ কাৰণে সাধাৰণভাৱে খেলিবৰ কাৰণে তেখেতে চেষ্টা কৰিছে আৰু তাৰ পৰিণতিত এইবাৰ তেখেতে উন্নত ৰাণ কৰিবৰ কাৰণে সক্ষম হৈছে বুলি ৰিয়ান পৰাগে কৈছে ৰিয়ান পৰাগৰ যদি টুইটাৰত আমি চাবলৈ যাওঁ তেখেতে এটা কোট পিন কৰি থৈছে ৱক্ত আচ্ছা হো য়া বুৰা হো গুজৰ হি জাতা হে ৰিয়ান পৰাগেও সেই 4-5টা বছৰৰ যি বেয়া সময় আছিল এক প্ৰকাৰ কাৰণ প্ৰথম ছিজনটোত তেখেতে প্ৰতিশ্ৰুতি দিছিলে যে তেখেতে ভাল খেলিব পাৰে 7খনকৈ মেটছত 160 ৰাণ কৰি কিন্তু তাৰ পাছৰ ছিজনকেইটাত তেখেতৰ ফালৰ পৰা তেনেকুৱা ধৰণৰ প্ৰদৰ্শন অহা নাছিলে আৰু লগতে এইটো ক'ব লাগিব যে তেখেতক যিটো স্থানত বেট কৰিবলৈ দিয়া হৈছিলে সেইখিনি সময়ত খুব কম বল পোৱা যায় কাৰণ তেখেতক ফিনিচাৰৰ দায়িত্ব দিয়া হৈছিলে আৰু ৰিয়ান পৰাগে ক'ৰবাত খুব কম বলতে হিট কৰিবলৈ যাওঁতে তেখেতে আউট হ'বলগীয়া হৈছিলে গতিকে সেই ৰোলটো সেই ভূমিকাটো যথেষ্ট প্ৰত্যাহ্বানজনক আছিলে কিন্তু বিশ্বমানৰ খেলুৱৈ হ'বলৈ হ'লে তেনেকুৱা ধৰণৰ প্ৰত্যাহ্বান নেওচি আপুনি প্ৰদৰ্শন কৰিব লাগিব আৰু ৰিয়ানে হয়তো ক'ৰবাত সেইখিনিত ব্যৰ্থ হৈছিলে কিন্তু এতিয়া ৰিয়ান পৰিপক্ক হৈছে ৰিয়ান 2.0 বুলি সকলোৱে ক'ব বিচাৰিছে আৰু ৰিয়ানে যি ধৰণৰ প্ৰদৰ্শন কৰিছে এতিয়া সকলোৱে শলাগিছে এইখিনি আছিলে ৰিয়ান পৰাগক লৈ আগন্তুক দিনসমূহত ৰিয়ান পৰাগে কি ধৰণৰ প্ৰদৰ্শন কৰে সেইসমূহ নজৰত ৰাখিব বি চি চি আই ছিলেক্টৰ্ছে ৰিয়ানৰ ওপৰত নজৰ ৰাখিছে বিশেষভাৱে আৰু টি টুৱেণ্টি ৱৰ্ল্ড কাপৰ স্কোৱাডত ৰিয়ানে স্থান পায় নে নাপায় সেয়া হ'ব লক্ষণীয় কিন্তু তেখেতৰ এতিয়া যি ধৰণৰ প্ৰদৰ্শন যি ধৰণৰ ফৰ্ম তেখেতে অব্যাহত ৰাখিছে যদি এইখিনি আগন্তুক দিনসমূহতো কণ্টিনিউ কৰিব পাৰে আগন্তুক 8-9টা দিন বহুত গুৰুত্বপূৰ্ণ হ'ব যদি এই 8-9টা দিনত তেখেতে ভাল প্ৰদৰ্শন কৰিব পাৰে হয়তো ৰিয়ান পৰাগ বিশ্বকাপৰ টীমত থাকিব পাৰিব এই মুহূৰ্তত এইখিনি আছিলে